তো মই বহুত বিচাৰি মই আপোনালোকৰ বাবে লৈ আহিছোঁ আজি দুটা মানে জ্যামিতি বক্স। এই দুটা জ্যামিতি বক্স আৰু এই দুটাই মানে বহুত স্পেচিয়েল জ্যামিতি বক্স হয়। তো মই আপোনালোকক কিয় স্পেচিয়েল ভিডিঅ'টো শেষলৈ চাই থাকক, তেতিয়া মই আপোনালোকক সকলোখিনি জনাই দিম। তো আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু আজি মই আপোনালোকৰ বাবে এইটো এটা জ্যামিতি বক্স লৈ আহিছোঁ আৰু এইটো এটা। তো দুইটা আজি মই এই ভিডিঅ'টোত আনবক্সিং কৰিম আৰু আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। ভাল লাগিলে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি ৰাখিব। তো ইয়াতনো কি আছে, কেনেকুৱা কি, সকলোখিনি জানিবলৈ আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। সম্পূৰ্ণ ডিটেইলছ দিবলৈ মই চেষ্টা কৰিম এই ভিডিঅ'টোৰ জৰিয়তে। তো আজিৰ ভিডিঅ'টো মই অকণো পলম নকৰি আৰম্ভ কৰোঁ। তো এই দুটাই হৈছে আমাৰ জ্যামিতি বক্স দুটা। তো প্ৰথমটো হৈছে এইটো, দ্বিতীয়টো হৈছে এইটো। এটা হৈছে 100 টকা আৰু এটা হৈছে 150 টকা। তো মই দুইটাই আনবক্সিং কৰোঁ। প্ৰথমে মই এইটো আনবক্সিং কৰিম। এইটো সকলোতকৈ মানে দেখিব ভাল লাগে। তো এইটো অলপ মানে সৰু হয় আৰু শ্লিম হয়। তো এইটো মই ফাৰ্ষ্ট আনবক্সিং কৰোঁ। ইয়াৰ প্ৰাইচ হৈছে MRP আপোনালোকে দেখিছে 100 ৰুপিজ। ইয়াতকৈ মই কিন্তু 1 টকাও কম দিব পৰা নাই, যিমান আছে সিমানেই দিছোঁ। তো মই এতিয়া ইয়াৰ আনবক্সিং কৰি আছোঁ, আপোনালোকে চাই থাকিব ভিডিঅ'টো। তো ইয়াত আছে প্ৰথমে এইটো এটা শ্লিম আৰু বহুতেই মানে ভাল কোৱালিটিৰ এটা জ্যামিতি বক্স। তো এইটো হৈছে জ্যামিতি বক্স আৰু ইয়াত একো নাই। তো এইটো মই ছাইডতে ৰাখি দিলোঁ আৰু এইটো হৈছে আমাৰ জ্যামিতি বক্সটো। তো এইটো এটা মানে শ্লিম কোৱালিটিৰ হয় জ্যামিতি বক্স। বহুতে মানে লাৰি পেলাই কিবা এটা ভাল লাগি আছে ফিলিংটো। তো মই এইটো ভালদৰে কেমেৰাটো অলপ মানে ডাউন কৰি দিছোঁ, ৰ'ব। তো এইটো হৈছে আমাৰ জ্যামিতি বক্সটো। তো ইয়াত লিখা আছে এনেকৈ জিঅ'ট্ৰন বুলি। তো ইয়াৰ ভিতৰতনো কি আছে? তো ইয়াৰ ভিতৰত মানে এইখিনি বস্তুৱে আহিছে। তো আৰু ইয়াত লিখা আছে মেথমেটিকেল ড্ৰয়িং ইনষ্ট্ৰুমেণ্টছ। তো এইটো হৈছে জ্যামিতি বক্স আৰু ইয়াত মানে সৰুকৈ মানে 3D টেক্সচাৰ ডিজাইন দিয়া আছে, মানে 3Dত মানে প্ৰিণ্ট কৰা আছে ইয়াত। আৰু বহুতেই মানে ভাল লাগে লাৰি পেলাই। খুলি দিলে আপোনালোকে এইখিনি বস্তু দেখিবলৈ পাব, যিখিনি মানে নৰ্মেল এটা জ্যামিতি বক্সত থাকে। তো এটা এক্সট্ৰা পেন স্পেচিয়েল একেই ব্ৰেণ্ডৰ আৰু এটা মানে মাৰ্কাৰ পেন আৰু লগতে মানে এডাল পেঞ্চিল। তো তাৰপিছত আছে আমাৰ এডাল আৰু এনেকুৱা এডাল। তাৰপিছত আৰু ইয়াতে এটা আছে মেচিন। তো এইটো হৈছে যিডাল আমাৰ পেঞ্চিল। তো পেঞ্চিলডাল জোঙাই ল'বলৈ এইটো এটা মেচিন। তো আৰু ইয়াতে এডাল দিয়া আছে ৰবাৰ। তো এইডাল হৈছে ইৰেজাৰ। তো এইডালত লিখাই আছে নেকি, ইৰেজাৰ, জিঅ'ট্ৰন ইৰেজাৰ। তো এনেকৈ লিখা আছে জিঅ'ট্ৰন ইৰেজাৰ। তো এইডাল ইৰেজ কৰিবলৈ, তো আপোনালোকে জানে নিশ্চয়, মানে কিবা এটা লিখিলে মচিবলৈ। তো ইয়াত আৰু এনেকুৱা দুডাল আছে আৰু তাৰপিছত আছে এডাল কোণ মাপক যন্ত্ৰ। তো এইডালো আহিব কামত। তো তাৰপিছত আছে আমাৰ নেক্সট, ৰ'ব 1 মিনিট, স্কেল পাত আছে, মানে এইডাল মানে ওলাই অহা নাই, কিমান টাইম লগাই দিছে। তো এইডাল মই ইয়াতে দেখাই দিছোঁ, এইডাল হৈছে স্কেল। আৰু তাৰপিছত ইয়াতে দিয়া আছে এনেকুৱা এডাল। তো এইডাল দি মানে আমি যিটো মানে হেৰিটো, তো এইটো মানে কণ্ট্ৰল কৰিবলৈ। আৰু মই মানে অলপ টেকনিকেল লেংগুৱেজতে মানে আপোনালোকক কথাখিনি বুজাই দি আছোঁ। তো আপোনালোকে বেয়া নাপাব, এইটো এটা জাষ্ট সৰু ভিডিঅ' বনালোঁ। মানে স্কুল পঢ়া কালৰ মানে ভিডিঅ' এটা ৰাখিবলৈ মন যায় নহয়, তো সেইবাবে এইটো বনাই আছোঁ। তো এইটো মানে কোনো তেনেকুৱা মানে হেৰি নহয় ভিডিঅ'। তো ইমান মানে ইণ্টাৰেষ্টিং ভিডিঅ' নহয়। এইটো ফিট হোৱা নাই কিয়? তো যি কি নহওক এনেকৈ ৰাখি দিওঁ। নাই, ইয়াত মানে এইডাল নহয়, এইডাল থাকিব ইয়াত, এইটো থাকিব ইয়াত। এতিয়া হয় নেকি মই চাওঁ। তো হ'লে হ'ব, নহ'লে নাই, যেনেকৈ আছে তেনেকৈয়ে ৰাখি দিছোঁ। তাৰপিছত এডাল ইয়াত দি দিছোঁ। তো এইখিনি এনেকৈ ৰাখি দিছোঁ। এতিয়া আমি নেক্সট জ্যামিতি বক্সটো মানে আনবক্সিং কৰোঁ। তো এইটো পূৰা মজাকৈ মানে ৰাখি দিওঁ পেকিং কৰি পেলাই। তো এতিয়া আমি নেক্সট কি আছে চাম সেইটো বক্সত। তো এইটো এনেকৈয়ে আছে আৰু ইয়াতনো কি ইনফৰ্মেশ্যন দিম। তো এইটো এতিয়া আমি টেষ্ট কৰি চাম। তো ইয়াতনো কি আছে, এইটো ডিছকভাৰ কি লিখা আছে, ডিছকভাৰী। তো এইটো ডিছকভাৰী জ্যামিতি বক্স হয়। মেথমেটিকেল ইনষ্ট্ৰুমেণ্টছ, ইণ্ডিয়া অন মুন, দ্য ফাৰ্ষ্ট মেন অন দ্য মুন। ইয়াত লিখা আছে, আপোনালোকে দেখিছে। আৰু ফ্ৰী বুলি ইয়াত লিখা আছে। এইটো বা কি ফ্ৰী দিছে, তো মই মানে চোৱা নাই, এতিয়া আপোনালোকৰ আগতে আহি চাইছোঁ। তো ইয়াত ফ্ৰী দিছে, মানে ইনচাইড এইটো ভিতৰতে মানে হেৰি আছে, এনেকুৱা মানে এটা কলম আছে, পেন এটা আছে, মই চাওঁ আছেনে নাই। তো ইয়াত আৰু একো নাই।
তো এইটো হৈছে আমাৰ জামেট্ৰি বক্স। তো মই এতিয়া এইটোত চাওঁ ইয়াতনো কি আছে। তো ইয়াৰ বেক চাইডে পূৰা প্লেইন, এইটো মানে অলপ মানে কালাৰটো বেলেগ চিলভাৰ কালাৰ, আৰু তাত যিটো আছিল সেইটো মানে আছিল ব্লেক কালাৰৰ মানে ফিনিছ। তো এইটো ইমান মানে ভাল নালাগে তেনেকুৱা লাৰি পেলাই। তো তাৰপিছত এইটো মই খুলি পেলাই চাওঁ, এইটো অলপ পূৰা মানে টান হৈ আছে। তো এইটো পেইনটো যিটো ফ্ৰী কৰি আহিছে এইটো পেইন। তাৰপিছত আছে ইয়াতো এটা মানে পেঞ্চিল কাটাৰ মেচিন। তো তাৰপিছত আছে এইডাল ইৰেজাৰ। তো বহুত মানে সৰুকৈ হয় কিট ইৰেজাৰ। তো এইটো ইয়াতে সৰু ল'ৰা ছোৱালীৰ বাবে মানে। তাৰপিছত ইয়াত আছে এনেকুৱা এডাল, আৰু এনেকুৱা এডাল মই দেখাই আছোঁ, এনেকুৱা এডাল, আৰু এনেকুৱা এডাল। ৰ'ব 1 মিনিট, স্কেল হাতত নুঠেই। তো এই পাত হৈছে স্কেল, যিটো কোম্পেনী মানে এই বক্সটো, তো সেই কোম্পেনীৰে মানে স্কেল। তাৰ তলত এনেকৈ যদি আপুনি খুলি দিয়ে, মই দেখাই দি আছোঁ ৰ'ব। আৰু এইটো মানে অলপ দিগদাৰে হৈছে। তো এইটো যদি এনেকৈ খুলি দিয়ে, ইয়াত আপোনালোকে পাব এইখিনি বস্তু। তাত যিখিনি আছে ইয়াতো সিমানখিনিয়ে বস্তু আছে। কোন মাপক যন্ত্ৰটো ওপৰতে দিয়া আছে, আৰু এখন মানে কাগজ আছে। তো আৰু ইয়াত একো নাই। তো এইখিনিয়ে বস্তু আছিল। তো এইটো হৈছে আমাৰ ফ্ৰীকৈ অহা মানে পেইনটো। তো এইটোতনো কি আছে মই চাওঁ। তো এইটো হৈছে পেইনটো, আৰু ইয়াৰ লগত মানে আৰু এটা আহিছে এনেকুৱা কিবা এইটো। তো ইয়াত কি আছে চাওঁ ৰ'ব প্ৰথমে। তো ইয়াত আছে এনেকুৱা মানে পেঞ্চিলৰ ভিতৰৰ হেৰিটো মানে, আৰু ইয়াত কেইবাডালো আছে, লাগিলে পিছত ল'ব পাৰিম মানে। এইকেইডাল শেষ হ'লে, যিডাল লগোৱা আছে সেইডাল শেষ হ'লে ইয়াৰ পৰা পিছত লৈ থাকিব পাৰিম। তো চাওঁ এতিয়া এইডালতনো কি আছে। তো এইটো এনেকৈ এবাৰ প্ৰেছ কৰি দিওঁ। তো প্ৰেছ কৰি দিলে কিবা ওলায় নেকি? এইফালে এনেকৈ প্ৰেছ কৰি থাকিলে ওলায়ে থাকিব। আকৌ যদি সোমাব লগা হয় তেন্তে কি কৰিব লাগিব? তো এনেকৈ দি ইয়াত হেঁচি দিলেই হ'ল। তো প্ৰথমে এনেকৈ ওলাই ল'ব, যিমান ওলাই থাকিব। তাৰপিছত লাহেকৈ ইয়াত প্ৰেছ কৰিব লাগিব। প্ৰথমে ইয়াত প্ৰেছ কৰি এইটো এনেকৈ ঠেলি দিব। তো এতিয়া এইটো মানে সোমাই আহিব, আৰু এইটো মানে কাটাৰটো ইয়াতে দিয়া আছে। তো ইয়াতে সোমাই পেলাই ঘূৰাই দিলে কাটিং হৈ যাব। তো এইখিনিয়ে আছিল তো এই জ্যামিতি বক্সটো। মই যদি কওঁ স্পেচিয়েল জ্যামিতি বক্স বুলি, তো মই এইটোকহে ক'ম। কিয় মানে মোৰ তাত এইটো জ্যামিতি বক্স বেছি ভাল লাগিছে মোৰ। তো এইটো মই কিবা এটা কাৰণত ভাল পাইছোঁ। মই এতিয়া নকওঁ, পিছত ক'ম কেতিয়াবা। তো আপোনালোকে নেক্সট ভিডিঅ'বিলাক চাই থাকিব। আজিৰ ভিডিঅ'টোত এইখিনি আছিল, মই আপোনালোকক দেখালোঁ যিমানখিনি পাৰোঁ। তো ইমানখিনি আছিল আৰু।